নমস্কার, মই রুবুল বৰাই। মই অন্য এটা ভিডিওলৈ স্বাগতম জনাইছোঁ। ফাইনেলি আহি গ'লোঁ আমি পুৰা বাংলালৈ। ইয়াত হৈ আছে আনন্দ মেলা। বলক মোৰ লগতে আপুনিও অকণমান মেলা উপভোগ কৰক। চাই থাকক, সেইটো দেখিছে বৈদ্য ডাঙৰ এটা চকৰি। ভাবিছোঁ আজি এই চকৰিকেইটা বা উঠি চাওঁ কেনেকুৱা লাগে। সৰুতে উঠিছিলোঁ, কিন্তু আজি চাব লাগিব কেনেকুৱা লাগে। বলক দেৰি নকৰি আপোনালোকেও মেলা উপভোগ কৰি থাকক মোৰ লগে লগে। চাই থাকক, মানুহ কিন্তু বহুত মানুহ হৈছে দেই। এইবোৰ দোকান দোকান কিন্তু বৰ বেছি নাই বাৰু, কিন্তু হ'লেও আছে এইবোৰ দেখিছে, দোকান দেখিছে। কিন্তু দোকানবিলাকৰ এটাই বেয়া লাগিলে, চব ফিক্স। ইটো বোলে 100 টকা, ইটো বোলে 200 টকা, চব ফিক্স ৰেট লগাই দিছে। ডিস্কাউণ্ট কৰিবলগীয়া তেনেকুৱা মানে একো সুবিধাই নাই, চব দোকানবোৰ একেই। এখন পাণ দোকানো আছে, পাণো খালোঁ, ভাল লাগিলে। এখন সৰু ল'ৰা ছোৱালী উঠা, কিন্তু মানুহ বৰ বহুত মানুহ আছে দেই। সেইখন চক, সেইখন দেখিছে নাও নিচিনা ইফাল সিফাল কৰি আছে, আপ ডাউন আপ ডাউন। সেইবোৰ আৰু চকতে মানুহে উঠে আৰু, নহয় জানো। চাই থাকক, মই দেখুৱাই আছোঁ আৰু। এইফালে এই চকৰিটো চক কিমান ধুনীয়া লাগিছে, একদম চক লাইটে একদম ৰং বিৰং কৰি পেলাইছে। ইমান ধুনীয়া লাইটিং, এইটো আপোনালোকে সৰু সৰু টাইপ লাগিছে কিন্তু। ফাইনেলি আমি চকৰিত, এই বৈদ্য ডাঙৰ চকৰিটোত উঠিবলৈ আমি গৈ আছোঁ দেই। চাই থাকক ৰাইজ কেনেকুৱা লাগে জনাব। এইটো দেখিছেনে জাপি নিচিনা দেখিছে, এইটো এনেকৈ ঘূৰি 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 ওপৰলৈ যাব, তললৈ যাব, ওপৰলৈ যাব, তললৈ যাব। মানুহবিলাকে যি চিঞৰি চিঞৰি উঠি লৈ, বিশেষকৈ ছোৱালী মানুহ মাইকী মানুহবিলাকেতো আৰু চিঞৰত গগন ফালিছে, দেখিছেনে। কিন্তু দেখি ভাল লাগিছে আকৌ, লাইটে চাইটে বৰ ধুনীয়া লাগিছে। এইটো ছপাকমান ঘূৰাই হ'ব লাগে, 60-70 টকামান লয়। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই। আপোনালোকৰ সেইফালেও যদি এনেকৈ মেলা হয় আমাকো ক'ব, যাম ফুৰিবলৈ। চাই থাকক, আৰু ফাইনেলি বহুত দেৰি ৱেইট কৰাৰ পিছত ইমানেই মানুহ, মানে চকুত উঠা মানুহ ইমানেই নহয়, লাইনত আহোঁতে আহোঁতে একোজ দুকোজ একোজ দুকোজকৈ আহোঁতে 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 ফাইনেলি চকুটোৰ ওচৰ পালোহি দেই। এতিয়া চকুটোত উঠিম বুলি এপাহত ৰৈ আছোঁ, কিন্তু ভয় ভয়ো লাগিছে আকৌ, মাথা ঘূৰাব পাৰে নহয়। চাই থাকক আপোনালোকে। ওপৰৰ পৰা যে মানুহ ইমান সৰু সৰু দেখা পাইছো, ভগৱান কৃষ্ণ কৃষ্ণ। ফাইনেলি যেনেতেনে যেনেতেনে আহি তল পালোহি, এতিয়া আকৌ ওপৰলৈ যাম। চাই থাকিব দেই। কোনোবাই মুঠি কৰি নিদিলে হৈছে আৰু। মোৰ কিন্তু এইটোতহে উঠিবলৈ মন আছিলে, পাই বৰ ধুনীয়াকৈ অকলে অকলে মাজত গৈ আছে। আৰু এইফালে এখন দেখিছে ৰেলগাড়ী টাইপ,
ৰেল গাড়ী টাইপ আৰু আহি গলো এইফালে এইটো আপোনাৰ কি কয় এইটো এইবোৰ ৰিং আছে ৰিংবোৰ মোৰ লগৰ এটাই মানে ৰিং মাৰিম বুলি কৈছে পঞ্চাছ টকা এটাত লগাইছেহে লগাইছে নালাগিছে নালাগে বিশ টকাত ছডাল ৰিং দিয়ে সেয়া পঞ্চাছতে মাৰি আছে পঞ্চাছ পাউণ্ড দুফালৰ পৰা দুটাই মাৰি আছে কিন্তু এডালো ভাৱ নহ'লে এইটো নিচানেই নাই নিচানেই নাই সেইটো দেখিলে নে নহ'ব এইটো নহ'ব সেইটো নহ'ব নহ'ব বাদ দিয়া বাদ দিয়া চাই থাকিব ফাইনেলি আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ আৰু মেলা চাই পেলাই আপোনালোকে কেনেকুৱা কেনেকুৱা পালে প্লিজ কমেণ্ট এটা কৰিব ধন্যবাদ বাই বাই জয় হিন্দ জয় অসম।